অলপ চলপটো আজি যেন চব চিনেমাতে চলি থাকে বাৰু। কেকে দুই কিংখান দুই হয় চালো, কেনেকুৱা লাগিছে? বৰ ধুনীয়া চিনেমা, যিটো সময় চৰ্চিত হৈছিলে না না, তেনেকুৱা একো দেখা নাই বাৰু। আগতেও তেনেকুৱা বহুত গান আছে যিহেতু, অলপ চলপটো আজি যেন চব চিনেমাতে চলি থাকে বাৰু, তেনেকুৱা একো নাই। ফেমিলি চিনেমা চাব পাৰি, চাব পাৰি। জুই বুলিয়ে ক'ব লাগিব আৰু। চাবা শ্বাহৰুখৰ চিনেমা কেনেকুৱা লাগে? বহুতে বিতৰ্ক কৰি আছে, বিতৰ্ক কৰিবলৈ আপুনি ক'বা নেকি? মজা শ্বাহৰুখ খানৰ চিনেমা, এনেও মজা। বহুত দিনৰ মূৰত আমি শ্বাহৰুখ খানৰ এখন চিনেমা চালো, একে একে দুই কিংখান দুই।